নমস্কাৰ আৰএনআৰ আইএছ একাডেমিলৈ আপোনালোকক স্বাগতম। আজি আমি এনালাইজ কৰিম 20 জানুৱাৰী 2025 নিউজত। প্ৰথম নিউজটো ইকনমিৰ ওপৰত নিউজ। বাজেট আহি আছে, চ' দ্য ৱেইটেজ অফ ইকনমিজ নিউজ উইল ইনক্ৰিজ। আৰু এইটো এটা ইউ কেন চে ইজ এন এক্সটেনশ্যন অফ এ টপিক হুইচ উই হেভ অলৰেডি ডিছকাছড। আমি অলৰেডি যিটো ফাৰ্ষ্ট এডভান্স এষ্টিমেট 2024 ডিছকাছ কৰিছিলোঁ, য'ত কৈছিলে যে 6.4% উইল বি দ্য ৰিয়েল GDP গ্ৰ'থ। তেনেস্থলত হোৱাট দ্য ছিগনিফিকেঞ্চ অফ দিছ নিউজ দিছ নিউজ ছেইজ ডেট আমাৰ যিটো প্ৰাইভেট ইনভেষ্টমেণ্টৰ কম্পনেণ্ট আছে, মই আগতেও কৈছোঁ GDP গ্ৰ'থ বুলি ক'লে 4টা কম্পনেণ্ট আমি বুজাওঁ। এটা হৈছে প্ৰাইভেট কনজাম্পশ্যন, এটা হৈছে প্ৰাইভেট ইনভেষ্টমেণ্ট, এটা হৈছে গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ, আৰু এটা হৈছে নেট এক্সপৰ্টছ। এই 4টাৰ ভিতৰত দিছ ইজ ফলিং। এতিয়া গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ ইজ ৰাইজিং বা এটা ছাষ্টেইনেবল লেভেলত আছে। প্ৰাইভেট কনজাম্পশ্যন ইজ অলছ' ডাউন, এইটোৰ ওপৰতো আমি নিউজত পাইছোঁ। এক্সপৰ্টছ এগেইন ভেৰি মাছ ভলেটাইল বিকজ অফ দ্য চেঞ্জিং ইণ্টাৰনেশ্যনেল আনচাৰ্টেইনিটিজ। এনে ক্ষেত্ৰত আমি যেতিয়া কওঁ যে প্ৰাইভেট ইনভেষ্টমেণ্ট ডিক্লাইন হৈছে, ইয়াৰ কিছুমান ফেক্টৰ্ছ আছে যিটো আজি পেপাৰত এনালাইজ হৈছে। এটা মেজৰ ফেক্টৰ হৈছে ইনফ্লেশ্যন। ইনফ্লেশ্যনে কেনেকৈ এফেক্ট কৰে? ইনফ্লেশ্যনে দুটা টাইপত এফেক্ট কৰে। যিকোনো ইণ্ডাষ্ট্ৰীৰ কাৰণে কিছুমান ইনপুট গুডছ থাকে, আপুনি যিবিলাকৰ থ্ৰুদি আপোনাৰ বেছিক গুডছ যিবিলাক মানে আপোনাৰ প্ৰডাকশ্যন প্ৰচেছ ষ্টাৰ্ট কৰিবলৈ। চ' ৱেন ইনফ্লেশ্যন হেপেন্স, দ্য কষ্ট অফ ইনপুট গুডছ অলছ' ৰাইজেছ। চ' ইন এ ৱে ইয়ৰ কষ্ট অফ প্ৰডাকশ্যন ৰাইজেছ। চ' ডেট ইজ এ ডিছইনচেণ্টিভ টু ইনভেষ্ট ফাৰ্ডাৰ। 2 নম্বৰতে আমি এইটো এগেইন উই হেভ ডিছকাছড ইট মেনি টাইমছ, দ্য পাৰ্চেজিং পাৱাৰ অফ দ্য কমন মেন ডিক্লাইনছ, হিজ ডিছপ'জেবল ইনকাম ডিক্লাইনছ। আৰু তাৰ ফলস্বৰূপে কি হয়, এই যিটো প্ৰাইভেট কনজাম্পশ্যনৰ পাৰ্টটো বা যিটো ডিমাণ্ড হ'ব লাগে ইকনমিত, ডিমাণ্ডেই নাথাকে। এতিয়া যদি আপুনি কিবা এটা বস্তু প্ৰডিউচ কৰিছে, সেইটো ডিমাণ্ডেই নাই, তেতিয়াহ'লে সেইটো আপুনি প্ৰডিউচ কৰি থাকিব জানো বা ইনভেষ্ট কৰি থাকিব জানো? নকৰে। চ' এইটো এটা মেজৰ কাৰণ। আজি আমি হিষ্টৰিকেলি এনালাইজ কৰিলেও দেখা পাওঁ ইনফ্লেশ্যন বিকামছ এ ছিগনিফিকেণ্ট ফেক্টৰ। তাৰ উপৰিও বেলেগ কাৰণো আছে। আমাৰ ধৰক কৰ্পৰেট ৰিজাল্টছবিলাক উইক, কৰ্পৰেট বেলেঞ্চ শ্বীট ইজ নট ভেৰি ৰবাষ্ট। তাৰপিছত যিবিলাক জিঅ'পলিটিকেল আনচাৰ্টেইনিটিজ আছে, সেইবিলাকেও ইম্পেক্ট কৰে হোৱাট ইজ হেপেনিং ইন মিডল ইষ্ট এণ্ড ইউৰোপ। ডেট ইজ একচুৱেলি ক্ৰিয়েটিং ষ্টেগনেশ্যন। আমি সেইদিনাখন আলোচনা কৰিছিলোঁ এটা কথাত যে গ্ল'বেল ইকনমিৰ গ্ৰ'থ হাৰ্ডলি 2%, 2 to 3%ৰ ভিতৰত। চ' দে আৰ লুকিং এট ইণ্ডিয়া। চ' আমাৰ আমি ইণ্ডিয়া মানে অকল ইণ্ডিয়াই কি কৰিব নহয়, ইণ্ডিয়াই কিমান কনজিউম কৰিব, বিকজ দ্য নেচাৰ অফ গ্ৰ'থ ডেট উই আৰ লিভিং ইন ইজ এ কনজাম্পশ্যন লেড গ্ৰ'থ। চ' একচুৱেলি when we say তেওঁলোকে ইণ্ডিয়ালৈ বাট চাই আছে, একচুৱেলি তেওঁলোকে ইণ্ডিয়াই কনজিউম কৰালৈ বাট চাই আছে। চ' দ্য মোৰ ইণ্ডিয়া কনজিউমছ, দ্য মোৰ গ্ৰ'থ উইল বি। বাট এগেইন ডেট ইজ এ ডিবেটেবল এণ্ড টোটেলি এন এথিকেল ইছ্যু অলছ' যে মানে পিউৰলি কনজাম্পশ্যন লেড গ্ৰ'থ, ইজ ইট ছাষ্টেইনেবল অৰ ইজ ইট এথিকেল? বাট ডেট ইজ এ ডিবেট ফৰ আনাডাৰ স্ফেয়াৰ। বাট হিয়াৰ আমি ইকনমি মানে ষ্ট্ৰিক্টলি স্পিকিং ইকনমিৰ পাৰ্চপেক্টিভত যদি চাওঁ, তেতিয়াহ'লে আমি দেখা পাওঁ যে প্ৰাইভেট ইনভেষ্টমেণ্ট ইজ ডাউন এণ্ড মেজৰ ৰিজন ইজ ইনফ্লেশ্যন, আৰ্বান ডিমাণ্ড কমা, আনচাৰ্টেইনিটি যিবিলাক হৈছে, ইনপুট কষ্ট বাঢ়িছে। চ' অল দিছ থিংছ আৰ দেয়াৰ। বাট ইট ইজ নট লাইক দ্য পিকচাৰ ইজ ভেৰি ডাৰ্ক। Outlook for next year, next financial year, it is 25-26, is quite okay. Why? Because industry is hopeful that government will take up the measures, government will do the reforms, tax incentives দিব, inflation will be brought under control. So hopefully investments will pick up. Government capital expenditure কৰি থাকিব, infrastructure, roads এইবিলাকত যিমান কৰি আছে। চ' এতিয়া যেনেকৈ এডভান্টেজ আছাম 2.0, that is also part of, you can say, reforms that the government is trying to be a facilitator for economic growth. So এইবিলাকেও you can say trying to boost growth in a way. So ultimately private investment আহিবই লাগিব। আমাৰ এটা টাৰ্ম আছে গ্ৰছ ফিক্সড কেপিটেল ফৰ্মেশ্যন। সেইটো ডেট ইজ ইউজড ইন লিউ অফ ইনভেষ্টমেণ্ট। সেইটো টাৰ্মো আপোনালোকে পৰীক্ষাত পাব পাৰে। হোৱাট ইজ GFCF? এইটোৱে ইণ্ডিকেট কৰে যে কিমান পাৰ্চেণ্টেজ অফ GDP ইজ ইউজড এজ এ ইনভেষ্টমেণ্ট ফৰ দ্য নেক্সট চাইকেল। চ' এতিয়া আমাৰ এৰাউণ্ড 34% মানত ষ্টেগনেণ্ট হৈ আছে। এতিয়া ইয়াৰ লগতে আৰু এটা কনচেপ্ট আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়, আয়কৰৰ ইনক্ৰিমেণ্টেল কেপিটেল আউটপুট ৰেচিঅ'। ইয়াৰ অৰ্থটো কি হয়? ইন এনি ইকনমি আপুনি যদি 5 টকা খৰচ কৰিছে
আৰু সেইটোৱে আপোনাৰ 1 টকা আনিছে, 1 টকা গ্ৰ'থ হৈছে, 1 টকাৰ গ্ৰ'থ হৈছে, ডেট ইজ কল্ড ইয়'ৰ আয়কৰ. So basically what it is talking about, it is talking about your efficiency of investment, efficiency কথা কয়. আয়কৰটো নেচাৰেলি কম হ'লে ভাল, বিকজ এতিয়া চাওক আমাৰ ইনভেষ্টমেণ্ট যদি 40% হৈ থাকে আৰু আমাৰ আয়কৰ যদি 5 হৈ থাকে, তাৰমানে গ্ৰ'থ কিমান হ'ব? 8%. মানে 8% গ্ৰ'থ হ'বলৈ হ'লে আমাৰ এক্সিষ্টিং ইনভেষ্টমেণ্ট এফিচিয়েঞ্চি বা ইণ্ডাষ্ট্ৰিয়েল এফিচিয়েঞ্চি 8% গ্ৰ'থ কেতিয়া আহিব? যেতিয়া ইনভেষ্টমেণ্ট 40% পাব. চ' সেইটো কাৰণে এইটো এটা ইম্পৰ্টেণ্ট কনচেপ্ট হুইচ ইউ শ্বুড কিপ ইন মাইণ্ড. তাৰ উপৰিও গভমেণ্টে ধৰক ৰেগুলেটৰী ৰিফৰ্মছৰ কথা কিছুমান আছে. ৰেগুলেটৰী ৰিফৰ্মছ লাইক আমি এটা কথা পাহৰিব নালাগে যে উই আৰ ইন দ্য মিডষ্ট অফ 2 মেজৰ ট্ৰান্সফৰ্মেশ্যন ইণ্ডিয়াৰ পাৰ্চপেক্টিভত. কোন দুটা ট্ৰান্সফৰ্মেশ্যন হয়? এটা হৈছে আমাৰ ষ্ট্ৰাকচাৰেল ট্ৰান্সফৰ্মেশ্যন আৰু আনটো হৈছে আমাৰ যিটো এনাৰ্জি ট্ৰানজিশ্যন. এই দুটা বস্তু মেজৰ চেঞ্জেছ. কিয় ষ্ট্ৰাকচাৰেল ট্ৰান্সফৰ্মেশ্যন বুলি ক'লে কি বুজি পাওঁ? আমাৰ ইকনমিৰ যিটো বেছিক ষ্ট্ৰাকচাৰ একচুৱেলি কি হয়? আমাৰ মানে এগ্ৰিকালচাৰ লেড ইকনমিত কি হয়? ল' স্কিল এণ্ড ইউ কেন চে ল' গ্ৰোথ. ল' স্কিল ল' গ্ৰোথ মডেল এটাৰ পৰা আমি হাই স্কিল হাই গ্ৰোথলৈ ট্ৰান্সলেশ্যন কৰিব বিচাৰিছোঁ. তাৰমানে আমি এনেকুৱা কিছুমান ইনচেণ্টিভ ক্ৰিয়েট কৰিব বিচাৰিছোঁ যাতে মানুহক আমি মেক্সিমাম মানুহক, এতিয়া আমাৰ আপুনি শ্বেয়াৰটো চালে গম পাব আপোনালোকে, এগ্ৰিকালচাৰ হাৰ্ডলি 17%, ভেৰেজ ছাৰ্ভিচ ছেক্টৰ 50% প্লাছ গ্ৰ'থ আছে. বাট এমপ্লয়মেণ্টৰ ক্ষেত্ৰত আকৌ উল্টা, এগ্ৰিকালচাৰত বেছি মানুহ লাগি আছে. চ' আমি বিচাৰোঁ কি আমাৰ প্ৰডাক্টিভ ৱৰ্কফ'ৰ্চ শ্বুড ট্ৰানজিশ্যন টু মেনুফেকচাৰিং এণ্ড ছাৰ্ভিচেছ. চ' সেইটোক কয় ষ্ট্ৰাকচাৰেল ট্ৰান্সফৰ্মেশ্যন. সেইটো হ'বলৈ যিবিলাক বুষ্ট লাগে একচুৱেলি সেইটোতে আমাৰ গ্ৰ'থ আহিব. এতিয়া আমাৰ GST কওক, ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড কওক, বা বেংকিং ৰিফৰ্মছ আমি যিমান কৰি আছোঁ, এইবিলাক পাৰ্ট অফ দ্য হোল পেকেজ. So, structural transformation হৈ আছে and there are incentives or initiatives taken by government. PLI. PLI is also one such scheme. So, you are trying to boost manufacturing. In a way, you are trying to boost the secondary sector growth. So, that is structural transformation. Basically, primary sector led economy, আমি secondary and tertiary sector led economy হৈ যাওঁ. Second কথা, energy transition, because we are living in the age of climate change. Basically, change বুলি হৈ নাথাকে with a D. কিয়? বিকজ 1.5 আমি ক্ৰছ কৰিছোঁ এজ এ ৱৰ্ল্ড. চ' সেনেকুৱা এটা ক্ষেত্ৰত এনাৰ্জি বিকামছ ইম্পৰ্টেণ্ট. হাউ উই আৰ ইউজিং এনাৰ্জি. এতিয়া আমি অকল কোলক ইউজ কৰি থাকিব নোৱাৰোঁ, যদিও ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰি এখনে কিছুমান লিৱে পায় টু কণ্টিনিউ ইউজিং কোল, বাট ষ্টিল আমাৰ নেট জিৰ' কমিটমেণ্ট আছে. সেনেকুৱা এটা ক্ষেত্ৰত আমাৰ এনাৰ্জিৰ ক্ষেত্ৰতো আমি কিছুমান ইনিচিয়েটিভ লৈছোঁ. আমাৰ ৰিনিউৱেবল এনাৰ্জি মিছন আছে, গ্ৰীণ হাইড্ৰজেন মিছন আছে. চ' এইবিলাকেও আমাৰ গ্ৰ'থ চেক কৰিব পাৰে. কাৰণ এগেইন এফিচিয়েণ্ট নহ'ব পাৰে এট দ্য এক্সিষ্টিং ৱে, বিকজ খৰচ বেছি গ্ৰীণ এনাৰ্জি ট্ৰানজিশ্যনৰ ক্ষেত্ৰত, বাট ষ্টিল উই হেভ টু এডাপ্ট টু ইট. চ' এইবিলাক চেলেঞ্জ হয় আমাৰ কাৰণে, বা এইবিলাক এটমছফেয়াৰত আমি কাম কৰি আছোঁ. তেনেকুৱা ক্ষেত্ৰত আমি যেতিয়া গোটেই বস্তুটো এনালাইজ কৰিম যে ৱাই প্ৰাইভেট ইনভেষ্টমেণ্ট ইজ ডাউন. চ' ইউ উইল হেভ টু টেক দ্য ব্ৰড পিকচাৰ ইন টু পাৰ্চপেক্টিভ. তাৰপিছত এনালাইজ কৰি পেলাই ইউ কেন কাম এট এ কনক্লুশ্যন. চ' ডেট ইজ দ্য কি আইডিয়া ডেট I'm here to discuss regarding this news. The next news is regarding এইটো মই স্পেম কি হয়, স্পেম মানে I hope everybody knows unsolicited commercial messagings. চ' সেইটোৰ ক্ষেত্ৰত আমাৰ যিটো অৰ্গেনাইজেশ্যন আছে ট্ৰাই বুলি, টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া, দ্য মিনিষ্ট্ৰী অফ টেলিকম, ইট হেজ টেকেন ভেৰিয়াছ ইনিচিয়েটিভ. তাতে এটা ইনিচিয়েটিভ এতিয়া যিটো হেৰিয়ত কৰে সেইটোক কয় DLT, ডিষ্ট্ৰিবিউটেড লেজাৰ টেকনলজি ইউজ কৰে. DLT মানে একো নহয়, আপোনালোকে শুনিছে চাগে ব্লকচেইন বুলি. ব্লকচেইন ইজ দ্য কমন নেম, বাট ইয়াৰ টেকনিকেল নামটো হৈছে ডিজিটেল লেজাৰ টেকনলজি. বেচিকেলি কি কৰিব বিচাৰিছে চাওক, ব্লকচেইনৰ কাম কি? আমাৰ বহুত বেছি যেতিয়া ডাটা থাকে, বহুত ডাটা থাকে, মেক্ৰ' ডাটা বেছ এটাক আমি প্ৰপাৰলি ছিকিউৰ্ড কৰা, আইডেণ্টিফাই কৰা, আৰু যাতে ডাটাটো কৰাপ্ট নহয় সেইটো কাৰণে আমি এটা মানে বহী এখন ক্ৰিয়েট কৰোঁ. সেই বহীখনে হৈছে ব্লকচেইন. বাট how is it different from any other database? It is different because it is decentralized. তাতে কোনো চেণ্ট্ৰেল অথৰিটিয়ে বহীখন কণ্ট্ৰল নকৰে. Every single addition to the blockchain will require the approval of a majority of the people who share that ledger. So মানে আপুনি যাতাকে এড কৰি দিব নোৱাৰে, এটা পাৰ্চেণ্টেজ অফ পিপল শুড গিভ কনচেনচাছ টু ইট. চ' সেইটো কাৰণে ইট ইজ কুৱাইট ছিকিউৰ. আৰু উদ্দেশ্যটো এইটো যে সেনেকুৱা এটা ডাটাবেছত ব্লকচেইন টেকনলজি ইউজ কৰিলে কি হ'ব, যাতে টাৰ্গেট ইজ
to identify the spammers, to locate them, and to ensure that malicious নহয় কাৰণ কমাৰ্চিয়েল মেইলিংটোতো কৰে এইটোতো থাকিবই বাট মানে সেইটোৰ গাইজত যাতে কোনেও এইবিলাক চাইবাৰ ফ্ৰড নকৰে সেইটোৰ বাহিৰেও কিছুমান আৰু ইনিচিয়েটিভ আছে ধৰক এই সঞ্চাৰ সাথী বুলি এটা পৰ্টেল আছে তাৰপিছত অবভিয়াছলি টেলিকম ইজ কোলাবৰেটিং উইথ আদাৰ ষ্টেক হোল্ডাৰ্ছ এয়াৰটেলৰ এটা AI বেছড আছে আপোনালোকে যোনে এয়াৰটেল ইউজ কৰে দেখিব আপোনালোকে তাত আহে যে ছাছপেক্টেড কলাৰ বা এনেকুৱা টাইপ মেছেজত আহি যায় AI ইউজ কৰে ছাছপেক্টেড স্পেম বুলি আহে চ' ডেট ইজ ওৱান আনাডাৰ ইম্পৰ্টেণ্ট ইনিচিয়েটিভ H1B ভিছা কি হয় এইটো নিউজত থাকে একচুৱেলি আপুনি যদি US যাব বিচাৰে বিশেষকৈ যদি আপুনি স্কিল্ড ৱৰ্কাৰ হয় স্কিল্ড ৱৰ্কাৰ মানে আপুনি ছাপ'জ তাৰ ষ্টেম এডুকেটেড এজন গ্ৰেজুৱেট হয় ষ্টেম মানে জানে ন ছায়েন্স টেকনলজি ইঞ্জিনিয়াৰিং অৰ mathematics and then you want to work in a US company so there is this mechanism which allows foreign skilled worker to come to US 1950s manate start hoisile so it is a liberal visa regime to encourage talent to come to US and work যথেষ্ট এতিয়া যিহেতু এটা দ্য নেচাৰ অফ পলিটি ইজ ছাচ ডেট মানে আইডেণ্টিটি পলিটিক্স ইমানে ডমিনেণ্ট USতো যে এইটো এই স্কিমটো লৈ পেলাই যথেষ্ট নিউজত আছে ইণ্ডিয়ানছ আৰ লট অফ বেনিফিচিয়াৰিজ আৰ দেয়াৰ চ' এইটোত বেচিকেলি ইট এলাউজ US এমপ্লয়াৰ্ছ মানে আমাৰ ইনফোচিছ কগনিজেণ্ট এইবিলাক আছে সিহঁতৰতো বহুত H1B ভিজা লৈ আহে মানে কি হয় প্ৰথমতে আপুনি H1B ভিজা লৈ গ'ল মেক্সিমাম 6 ইয়াৰ্ছলৈকে আপুনি এইটো পাৰে তাৰপিছত আকৌ ৰিনিউ কৰি থাকিব লাগে এই নেক্সট ষ্টেপটো কি হয় গ্ৰীণ কাৰ্ড পাই গ'লে আপুনি মানে ইটছ লাইক ইয়ৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চি চাৰ্টিফিকেট বাট ডেট ইজ নট চিটিজেনশ্বিপ গ্ৰীণ কাৰ্ডৰ পিছত আপুনি ইউ কেন গ' ফৰ চিটিজেনশ্বিপ চ' ইট ইজ দ্য নেচাৰেল ফাৰ্ষ্ট ষ্টেপ চ' এইটো এগেইন দ্য ডিবেট ইজ ডেট ইজ ইট লাইক ইম্পেক্টিং আমেৰিকান ৱৰ্ক ফ'ৰ্চ নেগেটিভলি সেইটো লৈ পেলাই ট্ৰাম্পেতো ইলেকশ্যন বহুত কিবা কিবি ক'লে বাট এতিয়া তেওঁৰ চিফ you can say mentor to know but like his consultant Elon Musk he is quite positive about this but there are people within his MAGA যেটো make America great again যেটো এটা conglomerate আছে হেতুৰ ভিতৰত বহুত এনেকুৱা মানুহ আছে যোনে এটো অপোজ কৰে because they believe that this is impacting American workforce negatively তাতে মানুহৰ লোকাল মানুহৰ ইম্প্যাক্ট হৈছে but again this is debatable বহুত ষ্টাডিত কৈছে যে নহয় it is helping it so this is in news you should know what it is চ' এইটো আমাৰ যেতিয়া .com বুম হৈছিল না 2000 মানত তেতিয়া এৰাউণ্ড এভৰি ইয়েৰ 1,95,000 H1B ভিজা দিছিল এতিয়াতো এৰাউণ্ড 60,000-65,000 দিয়ে পাৰ ইয়েৰ চ' ইটছ এ বিগ থিং নেক্সট নিউজ ইজ ৰিগাৰ্ডিং দ্য লা পেৰোছ নেভেল এক্সাৰচাইজ ইট ইজ এ 9-nation নেভেল এক্সাৰচাইজ কোনকেইখন কাণ্ট্ৰি হয় অষ্ট্ৰেলিয়া ফ্ৰান্স ইণ্ডিয়া UK USA ইণ্ডোনেছিয়া আছে মালয়েছিয়া আছে ছিংগাপুৰ আছে আৰু কেনেডা আছে So where is it happening? It is happening here. Strait of Malacca, this is Malaysia, and this is your Sumatra. Tarpisot, etu ase Lombok Strait, here Lombok and Java Island. Aru etu Java aru Sumatra mazot ase Sunda Strait. So this is a very strategic reason. Kar karne gom paise, China karne bahut strategic hoy. এতিয়া চাইনা এই জেগাটো যদি চোক হৈ যায় চাইনাৰ কাৰণে চাইনাই গোটেই ঘূৰি পকি যাব লাগিব অষ্ট্ৰেলিয়াৰ কাষেদি চ' সেইটো এটাটো বেকড্ৰপত সেইটো থাকিবই যে কাউণ্ট্ৰিং চাইনা বাট দেৰ আৰ আদাৰ এছপেক্টছ টু ইট অলছ' মেৰিটাইম ছিকিউৰিটি ফ্ৰী এণ্ড অপেন ইণ্ডো পেচিফিক চ' লাইক পাইৰেচি বা HADR কথাটো থাকে হিউমেনিটেৰিয়ান এছিষ্টেঞ্চ এণ্ড ডিজাষ্টাৰ ৰিলিফ এইবিলাক টুনামি কিবা কিবি বহুত ডিজাষ্টাৰ হৈ থাকে ন এইটো এৰিয়াত চ' সেইবিলাকত এছিষ্টেঞ্চৰ কাৰণেও নেভেল ফ'ৰ্চেছ প্লে ইম্পৰ্টেণ্ট ৰ'ল চ' অল দ'জ থিংছ আৰ ভেৰি ইম্পৰ্টেণ্ট চ' maritime piracy, environmental hazards. Okay, so this is basically what the naval exercise focuses on. Naam to monot rakhibo La Pérouse, and it is hosted by France. Eta apna bhaibbo pare France to yata kobar France ahil France to Europe country no hoy ফ্ৰান্সৰ বহুত কিখন ইণ্ডিয়ান অ'চেন টেৰিটৰিজ আছে যেনেকৈ ৰিউনিয়ন আইলেণ্ড আছে চ' এইবিলাকতো ফ্ৰান্স ছভাৰেনিটি আছে যেতিয়া ফ্ৰান্স ইজ ডেট ইজ ৱাই ফ্ৰান্স ইজ কনচিডাৰ্ড এজ এ ইণ্ডিয়ান অ'চেন পাৱাৰ IORতো আছে ফ্ৰেঞ্চ চ' ডেট ইজ এ বেচিক আইডিয়া ঠিক আছে চ' থেংক ইউ ফৰ টুডে